কিছু এটা বিগ ব্রেকিং নিউজ আৰু এবাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে পুনৰ বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে আৰু এবাৰ কংগ্ৰেছত মুখ্যম আঘাত হানি কংগ্ৰেছত ব্যাপক খহনীয়া দেখিবলৈ পোৱা গৈছে নলবাৰীত শতাধিক নেতা কৰ্মীয়ে বিজেপি দলত যোগদান কৰিছে হহ সংখ্যালঘু লোকে এতিয়া বিজেপিৰ প্ৰতি ধাৱমান হৈছে বিজেপি দলত যোগদান কৰা দেখিবলৈ পোৱা গৈছে আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত বিজেপিত শতাধিক নেতা কৰ্মীয়ে আজিৰ দিনটোত যোগদান কৰিছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ বিগ পলিটিকেল আপডেট লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত পুনৰ বৃহৎ যোগদান কাৰ্যসূচী কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰিছে হ হ কৰ্মীয়ে আৰু নিৰ্বাচনৰ পূৰ্বে পুনৰ কংগ্ৰেছত মুখ্যম আঘাত হোৱা পৰিলক্ষিত হৈছে কংগ্ৰেছ তৃণমূল কংগ্ৰেছৰ প্ৰায় 1256 গৰাকী নেতা কৰ্মীয়ে যোগদান কৰিছে বিজেপিত আৰু নলবাৰী বিজেপিৰ বৃহৎ যোগদান কাৰ্যসূচী নলবাৰী জিলা পুথিভঁৰালত অনুষ্ঠিত হৈছিল এই যোগদান কাৰ্যসূচী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত শ শ নেতা কৰ্মীয়ে যোগদান কৰে বিজেপি দলত পুনৰবালক কৰিছোঁ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত পুনৰ বৃহৎ যোগদান কাৰ্যসূচী কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰিছে শ শ নেতা কৰ্মীয়ে নিৰ্বাচনৰ পূৰ্বে পুনৰ মুখ্যম আঘাত কংগ্ৰেছত ব্যাপক খহনীয়া কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ প্ৰায় 1256 গৰাকী নেতা কৰ্মীয়ে যোগদান কৰে বিজেপি দলত আৰু নলবাৰীত এনেদৰে বৃহৎ যোগদান কাৰ্যসূচী নলবাৰী জিলা পুথিভঁৰালত অনুষ্ঠিত হৈছিল এই যোগদান কাৰ্যসূচী যি যোগদান কাৰ্যসূচীৰ উপস্থিত আছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু যিহেতু সমাগত লোকসভা নিৰ্বাচন তাৰ বাবে প্ৰত্যেকটো ৰাজনৈতিক দল সংগঠনৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে তৎপৰতা বৃদ্ধি পাইছে আৰু তাৰ মাজতে এনেদৰে এতিয়া বিজেপি দলত বৃহৎ যোগদান কাৰ্যসূচী পুনৰবাৰ গেৰুৱা হৈছে শতাধিক কৰ্মীয়ে দৃশ্যাংশ মন কৰক এনেদৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বিজেপি দলত যোগদান কৰাইছে শ শ নেতা কৰ্মীক আজিৰ দিনটোত শ শ নেতা কৰ্মীয়ে বিজেপি দলত যোগদান কৰিছে নলবাৰীত এনেদৰে শতাধিক কৰ্মীয়ে যোগদান কৰা পৰিলক্ষিত হৈছে আৰু নলবাৰী জিলা পুথিভঁৰালত এনেদৰে অনুষ্ঠিত হৈছিল বিজেপিৰ যোগদান কাৰ্যসূচী আৰু সেই যোগদান কাৰ্যসূচীটি বৃহৎ যোগদান কাৰ্যসূচী অৰ্থাৎ নলবাৰীত আজিৰ দিনটোত বিজেপি দলত বৃহৎ যোগদান কাৰ্যসূচী লোকসভা নিৰ্বাচনৰ পূৰ্বে পুনৰ কংগ্ৰেছ দলত মুখ্যম আঘাত ব্যাপক খহনীয়া কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰা পৰিলক্ষিত হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিত পুনৰ বৃহৎ যোগদান আৰু কংগ্ৰেছত মুখ্যম আঘাত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে শতাধিক নেতা কৰ্মী আৰু নিৰ্বাচনৰ পূৰ্বে পুনৰ কংগ্ৰেছত মুখ্যম আঘাত হনা পৰিলক্ষিত হৈছে কংগ্ৰেছ তৃণমূল কংগ্ৰেছৰ প্ৰায় 1256 গৰাকী লোকে বা কৰ্মীয়ে যোগদান কৰে বিজেপি দলত আমি সেই কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ যি সময়ত দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোতো চৰ্চিত বিষয় হৈছে যে কংগ্ৰেছ ত্যাগ কৰিব ৰাণা গোস্বামীয়ে আৰু ৰাণা গোস্বামীয়ে কংগ্ৰেছ ত্যাগ কৰা সেই যি খবৰ তাৰ মাজতে ক্ৰিয়া প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে আজিৰ দিনটো নলবাৰীত পুনৰ শতাধিক নেতা কৰ্মীয়ে যোগদান কৰে বিজেপি দলত আৰু বিজেপিৰ প্ৰতি ধাৱমান হোৱা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ ৰাণা গোস্বামীয়ে হয়তো বিজেপি বা অগপা দলত যোগদান কৰিব সেই আলোচনা বিলোচনা চলি আহিছে আৰু তাৰ মাজতে পুনৰবাৰ দেখিবলৈ পোৱা গ'ল নলবাৰীত আজিৰ দিনটোৰ বৃহৎ যোগদান কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টীত একাংশ কংগ্ৰেছীয়ে কংগ্ৰেছ দল ত্যাগ কৰি কংগ্ৰেছত মুখ্যম আঘাত হনাই বিজেপি দলত যোগদান কৰিছে আৰু সেই দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত এনেদৰে শতাধিক নেতা কৰ্মীয়ে যোগদান কৰে ভাৰতীয় জনতা পাৰ্টীত আৰু এই মুহূৰ্তত আমি মন্তব্য শুনোৱাৰ চেষ্টা কৰিম মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই এই যোগদানৰ সন্দৰ্ভত কি কৈছিল আৰু সমান্তৰালকৈ লোকসভা নিৰ্বাচন লগতে আন বিৰোধী দলসমূহক কেনেদৰে সমালোচনা কৰিলে মন্ত্ৰীগৰাকীয়ে সেই মন্তব্য এই মুহূৰ্তত আমি শুনোৱাৰ চেষ্টা কৰিম বিভিন্ন দলৰ 1258 গৰাকী লোকে আজি নলবাৰী সমষ্টিত যোগদান কৰিলে নলবাৰী সমষ্টিৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন দলত বিভিন্ন দায়িত্বত থকা লোকসকল আহি যোগদান কৰিছে আৰু সহস্ৰাধিক লোকৰ যোগদান সঁচাকৈয়ে এটা আনন্দৰ বিষয় ইয়াত কংগ্ৰেছ দলৰ প্ৰাক্তন জিলা সভাপতি টি এম চি দলৰ ৰাজ্যিকৰ প্ৰাক্তন সভানেত্ৰী বা কেইবাজনো গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়তৰ নেতা বা নিৰ্বাচিত প্ৰতিনিধি বা অন্যান্য এ জে পি দলৰো বহুকেইজন শীৰ্ষ নেতা এই ধৰণে তাৰোপৰি আমাৰ সহযোগী দলৰ মাত্ৰ একেলগে কাম কৰিয়ে আছিলে তেনেকুৱা ধৰণৰ ব্যক্তিও আছে আৰু সকলোৱে মিলি 1258 গৰাকী লোক আজি ইয়াত যোগদান কৰিলে আৰু সেইটো আমাৰ কাৰণে খুব ভাল দলটোৰ কাৰণে এটা শক্তি আৰু আমি আজি কিছুদিনৰ পৰা এটা যোগদান কাৰ্যসূচী গোটেই ভাৰতবৰ্ষতে আমি চলাই আছিলোঁ অসমতো ৰাজ্যিক পৰ্যায়ত কেইবাগৰাকী নেতৃস্থানীয় ব্যক্তি যোগদান কৰিছে আৰু আজি নলবাৰী সমষ্টিভিত্তিক এই যোগদানটো আছিল ইয়াৰ পিছত আমি মণ্ডলভিত্তিক চাৰিওটা মণ্ডলত মণ্ডলভিত্তিক যোগদান কৰিম
কিছুতো আৰু দুই চাৰিজন গাঁৱত আছে, গতিকে যি আছে সকলো একেলগে যোগদান কৰক আৰু একেলগে যোগদান কৰি এইবাৰ অন্তত এটা সুন্দৰ পৰিৱেশৰ মাজেৰে আগন্তুক নিৰ্বাচনত আমাৰ দলে কাম কৰিব বুলি আশা ৰাখিছোঁ। আজি কিন্তু নাম ওলাইছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দল ত্যাগ কৰিব ওলাইছে, তুমি কি চৰ্চা লাভ কৰিছা? আজি মই এটা কথাই জানো যে আজিৰ তাৰিখত আমি যদি বিচাৰোঁ কংগ্ৰেছ দলৰ প্ৰতিগৰাকী মানুহে যোগদান কৰিব, কেৱল আমাৰ অসুবিধাটো হৈছে যে আমি সাংসদ বিধায়ক হোৱা মানুহবিলাকক আমি যোগদান কৰাবলৈ অসুবিধা, কাৰণ আমাৰ ওচৰত সিমান ছিট নাই, সিমান আসন নাই যে তেওঁলোকক সুবিধা দিব পাৰিম। গতিকে যোনে সাংসদ বিধায়ক হ'ব নোখোজে আমাৰ দললৈ ৰাষ্ট্ৰসেৱাৰ কাৰণে আহিব খোজে তেওঁলোকক যোগদান কৰাব পাৰি, সকলোৱে যোগদান কৰিব পাৰি, ইয়াত কোনো অসুবিধা নাই। আৰু পৰৱৰ্তী যোগদান মণ্ডল ভিত্তিক হ'বনে আৰু বৃহৎ পৰ্যায়ত? আমাৰ সমষ্টি ভিত্তিক যোগদান এটা আজি মই কৰিলোঁ আৰু সমষ্টি ভিত্তিক যোগদানত কিছুমান গাঁও পৰ্যায়ৰ বা তৃণমূল পৰ্যায়ৰ কিছু নেতা হয়তো ইয়ালৈ আহিবলৈ অসুবিধা হয় বা কম আহে, তেনেকুৱা কিছু যোগদানৰ কথা আমাৰ মণ্ডল সভাপতিসকলে জনাইছে আৰু মই সেইকাৰণে চাৰিওটা মণ্ডলকে মণ্ডল ভিত্তিক আৰু একোটা যোগদান কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। নলবাৰী সমষ্টিত কিমান যোগদান হ'ব বুলি আশা কৰিছে? চাওক, এতিয়াতো বহুত বেছি মানুহ বিৰোধী দলত নাই, কাৰণ আমি যোৱা সময়ত যিধৰণে আমাক দলক সমৰ্থন কৰিছে, ভোট দিছে বা আমাৰ দলৰ লগত কাম কৰিছে, তাৰ পৰা মই জানো যে খুব বেছি বেলেগ দল কৰা বিৰোধী দল কৰা মানুহ এই আজিৰ তাৰিখত নলবাৰী সমষ্টিত নাই। কিন্তু তাৰ মাজতে কিছুমান মানুহ এনেকুৱা আছে যে বহু বছৰ ধৰি কংগ্ৰেছ দলত আছিল, বিভিন্ন কাৰণত এৰি অহা নাছিল, আৰু সংখ্যালঘু সম্প্ৰদায়ৰ কিছু মানুহে আদৰ মানে বিভিন্ন কাৰণতে হওক যে ভাৰতীয় জনতা পাৰ্টীত অলপ যোগদান কৰিবলৈ অলপ টানাটানি কৰি আছিল কিছুদিন ধৰি, কিন্তু এতিয়া সেই ধাৰণাটো পৰিৱৰ্তন হৈ গ'ল। এতিয়া সংখ্যালঘু সম্প্ৰদায়ৰ মানুহেও ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব গৈছে, যিবিলাক অসমীয়া মূলৰ মানুহ, কাৰণ আমাৰ নলবাৰীটো মেক্সিমামেই খিলঞ্জীয়া অসমীয়া মুছলমান, গতিকে তেওঁলোকে যোগদান কৰিব বিচাৰে আৰু তেওঁলোকে বুজি পালে যে খিলঞ্জীয়া অসমীয়া মূলৰ মুছলমানৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে কি কৰিছে, কি ধৰণে কাম কৰিছে সেইটো বুজি পালে, সেইকাৰণে মানুহখিনি যোগদান কৰিব বিচাৰে আৰু সেইকাৰণে যোগদান সেইখিনি মানুহ আৰু দুই চাৰিজন গাঁৱত আছে, সিমানেই আৰু। ভাৰতীয় জনতা পাৰ্টীত বিভিন্ন দলৰ 1258গৰাকী লোকে আজি নলবাৰী সমষ্টিত যোগদান কৰিলে। নলবাৰী সমষ্টিৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন দলত বিভিন্ন দায়িত্বত থকা লোকসকল আহি যোগদান কৰিছে আৰু সহস্ৰাধিক লোকৰ যোগদান সঁচাকৈয়ে এটা আনন্দৰ বিষয়। ইয়াত কংগ্ৰেছ দলৰ প্ৰাক্তন জিলা সভাপতি, টি এম চি দলৰ ৰাজ্যিকৰ প্ৰাক্তন সভানেত্ৰী বা কেইবাজনো গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়তৰ নেতা বা নিৰ্বাচিত প্ৰতিনিধি বা অন্যান্য এ জে পি দলৰো বহুকেইজন শীৰ্ষ নেতা, এই ধৰণে তাৰোপৰি আমাৰ সহযোগী দলৰ মাত্ৰ একেলগে কাম কৰিয়ে আছিলে তেনেকুৱা ধৰণৰ ব্যক্তিও আছে আৰু সকলোৱে মিলি 1258গৰাকী লোক আজি ইয়াত যোগদান কৰিলে আৰু সেইটো আমাৰ কাৰণে খুব ভাল, দলটোৰ কাৰণে এটা শক্তি। আৰু আমি আজি কিছুদিনৰ পৰা এটা যোগদান কাৰ্যসূচী গোটেই ভাৰতবৰ্ষতে আমি চলাই আছিলোঁ, অসমতো ৰাজ্যিক পৰ্যায়ত কেইবাগৰাকী নেতৃস্থানীয় ব্যক্তি যোগদান কৰিছে আৰু আজি নলবাৰী সমষ্টি ভিত্তিক এই যোগদানটো আছিল। ইয়াৰ পিছত আমি মণ্ডল ভিত্তিক চাৰিওটা মণ্ডলত মণ্ডল ভিত্তিক যোগদান কৰিম, কিছুতো আৰু দুই চাৰিজন গাঁৱত আছে, গতিকে যি আছে সকলো একেলগে যোগদান কৰক আৰু একেলগে যোগদান কৰি এইবাৰ অন্তত এটা সুন্দৰ পৰিৱেশৰ মাজেৰে আগন্তুক নিৰ্বাচনত আমাৰ দলে কাম কৰিব বুলি আশা ৰাখিছোঁ। আজি কিন্তু নাম ওলাইছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে দল ত্যাগ কৰিব ওলাইছে, তুমি কি চৰ্চা লাভ কৰিছা? আজি মই এটা কথাই জানো যে আজিৰ তাৰিখত আমি যদি বিচাৰোঁ কংগ্ৰেছ দলৰ প্ৰতিগৰাকী মানুহে যোগদান কৰিব, কেৱল আমাৰ অসুবিধাটো হৈছে যে আমি সাংসদ বিধায়ক হোৱা মানুহবিলাকক আমি যোগদান কৰাবলৈ অসুবিধা, কাৰণ আমাৰ ওচৰত সিমান ছিট নাই, সিমান আসন নাই যে তেওঁলোকক সুবিধা দিব পাৰিম। গতিকে যোনে সাংসদ বিধায়ক হ'ব নোখোজে আমাৰ দললৈ ৰাষ্ট্ৰসেৱাৰ কাৰণে আহিব খোজে তেওঁলোকক যোগদান কৰাব পাৰি, সকলোৱে যোগদান কৰিব পাৰি, ইয়াত কোনো অসুবিধা নাই। আৰু পৰৱৰ্তী যোগদান মণ্ডল ভিত্তিক হ'বনে আৰু বৃহৎ পৰ্যায়ত? আমাৰ সমষ্টি ভিত্তিক যোগদান এটা আজি মই কৰিলোঁ আৰু সমষ্টি ভিত্তিক যোগদানত কিছুমান গাঁও পৰ্যায়ৰ বা তৃণমূল পৰ্যায়ৰ কিছু নেতা হয়তো ইয়ালৈ আহিবলৈ অসুবিধা হয় বা কম আহে, তেনেকুৱা কিছু যোগদানৰ কথা আমাৰ মণ্ডল সভাপতিসকলে জনাইছে আৰু মই সেইকাৰণে
চারিওটা মণ্ডলকে মণ্ডল ভিত্তিক আৰু এককটা যোগদান কৰিবৰ কাৰণে অনুৰোধ কৰিছো কব পাৰে নলবাৰী সমষ্টিত কিমান যোগদান হ'ব বুলি আশা আছে এতিয়াতো বহুত বেছি মানুহ বিৰোধী দলত নাই কাৰণ আমি যোৱা সময়ত যি ধৰণে আমাক দলক সমৰ্থন কৰিছে ভোট দিছে বা আমাৰ দলৰ লগত কাম কৰিছে তাৰ পৰা মই জানো যে খুব বেছি বেলেগ দল কৰা বিৰোধী দল কৰা মানুহ এই আজিৰ তাৰিখত নলবাৰী সমষ্টিত নাই কিন্তু তাৰ মাজতে কিছুমান মানুহ এনেকুৱা আছে যে বহু বছৰ ধৰি কংগ্ৰেছ দলত আছিল বিভিন্ন কাৰণত এৰি অহা নাছিল আৰু সংখ্যালঘু সম্প্ৰদায়ৰ কিছু মানুহে আদৰ মানে বিভিন্ন কাৰণতে হওক যে ভাৰতীয় জনতা পাৰ্টীত অলপ যোগদান কৰিবলৈ অলপ টানাটানি কৰি আছিল কিছুদিন ধৰি কিন্তু এতিয়া সেই ধাৰণাটো পৰিৱৰ্তন হৈ গ'ল এতিয়া সংখ্যালঘু সম্প্ৰদায়ৰ মানুহেও ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব বিচাৰিছে যিবিলাক অসমীয়া মূলৰ মানুহ কাৰণ আমাৰ নলবাৰীটো মেক্সিমামে খিলঞ্জীয়া অসমীয়া মুছলমান গতিকে তেওঁলোকে যোগদান কৰিব বিচাৰে আৰু তেওঁলোকে বুজি পালে যে খিলঞ্জীয়া অসমীয়া মূলৰ মুছলমানৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে কি কৰিছে কি ধৰণে কাম কৰিছে সেইটো বুজি পালে সেইকাৰণে মানুহখিনিয়ে যোগদান কৰিব বিচাৰে।